ফুডপাথৰ যোগেদি আমি লৈ যাওঁ আপোনালোকক সুস্বাদু খাদ্য সম্ভাৰৰ এখন পৃথিৱীৰ মাজলৈ, জুতি দিওঁ নিত নতুন খাদ্য সম্ভাৰৰ। আৰু এইবাৰো তেনে বহু ব্যতিক্ৰমী আৰু জুতি লগা খাদ্য সম্ভাৰেৰে আমি লৈ আহিছোঁ ফুডপাথ। এইবাৰ ফুডপাথত এনে বহু সুস্বাদু খাদ্যৰ জুতি যি দেখিলে আপোনালোকেও নাখাই নোৱাৰিব। নমস্কাৰ, আপোনালোকৰ প্ৰিয় অনুষ্ঠান ফুডপাথৰ মাজলৈ মই দীক্ষিতাই আপোনালোকক স্বাগতম জনাইছোঁ। সুস্বাদু আৰু স্বাস্থ্যসন্মত খাদ্য সম্ভাৰ জুতি দিয়াৰ প্ৰচেষ্টাৰে প্ৰতি শনিবাৰে নিশা 9:30 আমি আপোনালোকৰ বাবে লৈ আহোঁ দ্য ডেলিচিয়াছ শ্ব' ফুডপাথ। আৰু এইবাৰ ফুডপাথত আমি যাত্ৰা কৰিম সুস্বাদু খাদ্য সম্ভাৰৰ এখন পৃথিৱীৰ মাজলৈ। কিন্তু কিহত বাৰু, নিশ্চয় মই আপোনালোকক জনাম। আমি যাত্ৰা কৰিম এখন ট্ৰেইনত। এখনি ৰেষ্টুৰা য'ত নাই কোনো ৱেটাৰৰ ঠাইত থাকিব ৰেলগাড়ী যিয়ে লৈ আহিব ৰান্ধনীশালৰ পৰা সুস্বাদু ব্যঞ্জন। ফুটপাথৰ যোগেদি আমি লৈ যাম আপোনালোকক ৰেচিপি দা ট্ৰেইন ৰেষ্টুৰালৈ। সুস্বাদু খাদ্য সম্ভাৰ মুখলৈ আনে তৃপ্তিৰ হাঁহি। ফুড ইজ আ আৰ্ট। আৰু যদিহে সেই খাদ্য সম্ভাৰ অৰ্থাৎ এই সুস্বাদু খাদ্য সম্ভাৰ আপোনালোকক যাচা হয় এক ৰেল যোগে, তেতিয়া তেন্তে আহক চাওঁ এই ৰেষ্টুৰাখনৰ কিছু চিক্ৰেট ৰেচিপি। শিকোৱা হওক ফাইভ ফ্লেভাৰ চিকেনৰ ৰন্ধন প্ৰণালী। সুন্দৰ ৰেষ্টুৰা, সুন্দৰ পৰিৱেশ আমি আপোনালোকক দেখুৱাই আছোঁ। আৰু ইয়াৰ লগে লগে দ্য মেইন পাৰ্ট অফ দ্য শ্ব' ইট ইজ দ্য ফুড। আৰু মোৰ সৈতে আছে এই ৰেষ্টুৰাখনৰ শ্বেফ। চ' হেল্ল' এণ্ড ৱেলকাম টু ফুডপাথ। চ' মে আই নো ইয়ৰ নেম? মেৰা নাম তিলক ৰাজ অধিকাৰী। নন ভেজ মে কিয়া হে আজ? আজ মে নন ভেজ মে মতলব কোরিয়ান স্টাইল পেন গ্রিল চিকেন বানানে যা রহা হুঁ। ইটস এ কোরিয়ান স্টাইল চিকেন, রাইট? কোরিয়ান স্টাইল চিকেন পেন গ্রিল করকে। ওকে। তো ইসমে মে ইসমে নন ভেজ ডালা হুঁ, জো চিকেন কা। ওকে, চিকেন হ্যায় ইয়ে। চিকেন হ্যায়। ওকে। তো মে এক পেস্ট হ্যায়, ইয়ো রেডিমেড হ্যায়। হ্যাঁ। গোচো চেং পেস্ট। গোচো চেং পেস্ট। দিস আর কমপ্লিটলি এ মতলব মতলব কোরিয়ান চিলি পেস্ট হ্যায়। কোরিয়ান চিলি। स्वीट भी रहता है, अच्छा रहता है, एकदम स्वीट एंड सर रहता है। तो इसका पेस्ट हम एक चम्मच इसमें डाल के तो मैं मैरिनेशन करूँगा। उसके बाद फिर मैं इधर कोरियन चिली पेपर है। ओके, दिस आर लाइक चिली। सेसमी मतलब पीस के रखा है। ओके, सेसमी पीस के रखा है, इसको ये डालेंगे दो चम्मच। दो चम्मच तो इट विल बी जूसी, कम इट विल बी जूसी। जूसी मतलब ये इतना स्वीट एंड सर रहता है, तीखा भी नहीं रहता है। ओके। तो इसमें सब कुछ आपको लेमन का फ्लेवर मिलेगा, इसमें हनी का भी फ्लेवर मिलेगा। कंप्लीट फ्लेवर, कंप्लीट फ्लेवर मिलेगा। मतलब आपको पांच टेस्ट मिलेगा इसमें, सब खट्टा मीठा सब कुछ इसमें मिलेगा आपको। फाइव इन वन इज क्वाइट इंटरेस्टिंग फॉर मी। या যেতিয়া আমি ৰেষ্টুৰা এখন লৈ যাওঁ, হয়তো আপুনি মই সকলোৱে কনফিউজ হওঁ, কোনটো খাম, ড্ৰাম চয়াবিন খাম নে ড্ৰেগন চিকেন খাম নে, কোনটো খাম কোনটো নেখাম। আৰু যদিহে আপুনি এটা ডিছতে গোটেইকেইটা ফ্লেভাৰ পাই যায় তেতিয়া কেনেকুৱা লাগিব, নিশ্চয় ভাল লাগিব। চ' দিছ ইজ হোৱাট আই এম চেইং এবাউট ফাইভ ইন ওৱান চিকেন। ইটছ এ কোৰিয়ান ষ্টাইল চিকেন। আৰু এনেধৰণে আচলতে তেওঁ कितना पीस रहता है एक स्टिक में? इसमें 6 पीस रहा, मतलब 6 स्टिक रहता है, राइट? सो इट्स अ स्टार्टर। आज स्टार्टर है, दो आदमी आराम से फैमिली के साथ मतलब दो आदमी खा सकते हैं अच्छे से। सो इट्स अ स्टार्टर। वी विच विल हैव 6 स्टिक। इट इज ऑसम एक्चुअली। অসম নকওঁ, দেখিয়ে হয়তো আপোনালোকৰ খাবলৈ মন যাব। কিন্তু এতিয়া সময় হোৱা নাই, আমি গ্ৰিল কৰিম নহয় জানো? গ্ৰিল কিয়া যাতা হে পেন মে উইল গ্ৰিল ইট, উই উইল হ্যাভ ইট। সো ইয়েস, ওকে, সো শেফ
It's on you and after 10 minutes, you know, 10 minutes or pass on, chef of the sense of 10 minutes or pass on, thumbs up. এনে ধৰণে আসলে মই আপোনাক দেখুৱাইছিলোঁ ৰান্ধনি খালৰ পৰিবেশ আৰু ৰান্ধনি খালৰ পাছত এনে ধৰণে আসলে প্ৰতিখন টেবুলতে সুস্বাদু খাদ্য সম্ভাৰ দাছি দিয়া হয় মই পুনৰবাৰ উল্লেখ কৰিছোঁ ইয়াত কোনো ওয়েটাৰ নাথাকে ট্ৰেইন যোগে যোগান ধৰা হয় খাদ্য সম্ভাৰ আৰু ইয়েছ দিছ ইজ দ্য ফুড ইয়ামি ইয়ামি ডেলিশিয়াছ আহি গ'ল অথনিৰ পৰা আসলে বহু খাদ্য সম্ভাৰ আমি জুতি লৈছোঁ মই আপোনাক নিশ্চয় কৈছিলোঁ যে আমি বহু সুস্বাদু খাদ্য সম্ভাৰ জুতি লৈছিলোঁ কিন্তু এনেধৰণে অর্থাৎ ট্রেনেরে কেউ নাই লওয়া আসো ট্রেনখন দেখি আর মনটা ভাল লাগিছে এটা আমি টেস্ট করিম আর আপনার জানাম কেনেকুয়া পাও যেহেতু আই এম কমপ্লিটলি নন ভেজ খাই মানে বিরাট ভাল পাও আপনাদের জানে সো বিফোর স্টার্টিং দিস ভেজ লেট মি স্টার্ট আপ উইথ দিস অকলে নাখাও যেহেতু মোর অনারগী আছে তো যাচিম সো এনে কিছু খাদ্য সম্ভাৰে সদায় মুখলৈ আনে ক্ষিপ্ৰী হাঁহি আৰু এই দেখি মইও ৰ'ব পৰা নাই নিশ্চয় টেষ্ট কৰি যেতিয়া ৰান্ধিছিলে মোক চেফে বাৰে বাৰে কৈছিলে এতিয়া ফাইভ ফ্লেভাৰ্ছ মই আচলতে ধৰিব পৰা নাই বাট ইয়েছ ইটছ কমপ্লিটলি ইয়াম ডিফাৰেণ্ট ফ্লেভাৰ্ছ ডিফাৰেণ্ট টেষ্ট এণ্ড এজ আই অলৱেজ ছে ট্ৰাষ্ট মি ইটছ মোৰ দেন ডেলিচিয়াছ ৰেষ্টুৰাৰ সুস্বাদু খাদ্য সম্ভাৰ খোৱাত আমি আপোনালোকক দিলোঁ তাৰ সুন্দৰ পৰিৱেশ খোৱা আমি আপোনালোকক দেখুৱাৰ চেষ্টা কৰিলোঁ আৰু তাৰ পাছতেই মই আহি উপস্থিত হৈছোঁহি অৰ্থাৎ আমাৰ এক বিশেষ ছেগমেণ্ট ক'ত আছোঁ বাৰু মই আপোনালোকৰো জানিবলৈ মন গৈছে হয় মই আহি উপস্থিত হৈছোঁ এগৰাকী ফেশ্বন ডিজাইনাৰৰ ঘৰত তেন্তে আহক আমি চিনাকি হওঁ তেওঁৰ সৈতে ৰেষ্টুৰাৰ সুস্বাদু ব্যঞ্জনৰ জুতি আমি ললোঁ তাৰ ৰসাল পৰিৱেশো আমি আপোনালোকক দেখুৱালোঁ কিন্তু তাৰ মাজতে আমাৰ এক ব্যতিক্ৰমী প্ৰয়াস আমি চেষ্টা কৰিলোঁ ৰেষ্টুৰাতে সীমিত নাথাকি আমি ভুমুকি মাৰিলোঁ ফেশ্বন ডিজাইনাৰ অজন্তা আহমেদৰ ৰান্ধনীশাললৈ জুতি ললোঁ তেওঁৰ হাতেৰে ৰন্ধা কিছু সুস্বাদু ব্যঞ্জন কিছু অসাধাৰণ চিন্তাৰে প্ৰস্তুত কৰি উলিয়াইছিল সুস্বাদু ক্ৰেছপি চিকেনৰ পৰা বিভিন্ন ডেজাৰ্টলৈ আৰু মোৰ সৈতে আছে ফেশ্বন ডিজাইনাৰ অজন্তা আহমেদ সো ৱেলকাম টু ফুডপাথ থেংক ইউ আৰু নিশ্চয় আমাৰ ফুডপাথৰ দৰ্শকসকলে ভাবিছে যে ফেশ্বন ডিজাইনাৰ আৰু ফুডপাথ যিহেতু ফুডপাথ ইজ কমপ্লিটলি এ ফুড শ্ব' তেনে কেনেকৈ আহিলে আমাৰ অজন্তা বাইদেউ আজি নিশ্চয় মই ক'ম শ্বি ইজ নট অনলি এ ভেৰি গুড ফেশ্বন ডিজাইনাৰ শ্বি ইজ অলছ' এ ভেৰি গুড শ্বেফ তেতিয়া আজি ফেশ্বন ডিজাইনৰ ৰূপত মই আপোনালোকক চিনাকি কৰাই নিদিওঁ তেওঁক আমি আজি তেওঁক চিনাকি কৰাই দিম এগৰাকী শ্বেফ চ' আমি আৰম্ভ কৰোঁ আজি কি কি আছে ঢেৰ বস্তু দেখিছোঁ আৰু খুব সুন্দৰকৈ সজাই থৈছে বাইদেউ তেন্তে আমি কেনেকৈ আৰম্ভ কৰিম আজি
নিশ্চয় মোৰ ফুডপাথত গ্ৰহসকল দেখিছে বাইদেউ খুব সুন্দৰকৈ সজাই থৈছে আচলতে ইয়াত মই চিকেন দেখি পাইছোঁ খুব ভেজিটেবলছ ফ্ৰুইটছ সকলোখিনি আছে তেন্তে আমি আৰম্ভ কৰিম মেইন কোৰ্চ ষ্টাৰ্টাৰ আৰু ডেজাৰ্টলৈকে নেকি কি কি আছে একদম একদম ঠিকেই কৈছা মই প্ৰথমে ভাবিছোঁ মই এটা চিকেনৰ ড্ৰাই ৰেড চিলি চিকেন সেইটো মই বনাম বুলি ভাবিছোঁ আৰু এটা কথা যদি মই এইখিনিতে বাইদেউক সুধোঁ যিহেতু বিং ইন ছাচ এ প্ৰফেশ্যন আপুনি চাকৰিও কৰে অৰ্থাৎ আপুনি আপোনাৰ নিচাটোও পূৰণ কৰিছে ইউ আৰ ফেশ্বন ডিজাইনাৰ আৰু লগতে বনাই ভাল পায় ৰান্ধি ভাল পায় আপুনি যিহেতু মাতৃৰ বাবে এটা সদায় চেলেঞ্জ থাকে মোৰ ল'ৰাটোৱে এইটো নেখায় মোৰ ছোৱালীজনীয়ে সেইটো নেখায় ইয়াৰ মাজত যেতিয়া ল'ৰাটোৱে কয় যে বাহিৰত খাবলৈ মন যায় তেতিয়া নিশ্চয় আপুনি ভাবে মই যদি ঘৰত তেনেকৈ বনাই দিব পাৰিম একদম তুমি মই ক'ব খোজা কথাখিনিয়ে ক'লা ল'ৰাই একদম মানে ঘৰত বনোৱা বস্তু একো ভাল নাপায় আৰু খালি KFC যাম ডমিনোজ পিজ্জা যাম এইবোৰেই আৰু গতিকে তেওঁলোকে ভাল পোৱা ধৰণকে অলপ বনাবলৈ চেষ্টা কৰোঁ কৰি পেলাই মই তেওঁলোকক খোৱাব যত্ন কৰোঁ আৰু তেন্তে ৰেষ্টুৰা কালচাৰটোৰ পৰা আঁতৰি ঘৰুৱা খাদ্য সম্ভাৰ কেনেকৈ আপোনালোকে ঘৰত এখাজ তৃপ্তিৰে জুতি ল'ব পাৰিব তাৰ ৰন্ধন প্ৰণালী আমি আপোনালোক দেখাম আৰম্ভ কৰোঁ বাইদেউ নিশ্চয় মই প্ৰথমে তোমাক চিকেনৰ ৰেড চিলি চিকেন যিটো কৈছোঁ হয় মই সেইটোৱেই বনাব বিচাৰিছোঁ অ'কে তাৰ কাৰণে মোক লাগিব এনেকুৱা চিকেনৰ মই দুটা লেগ পিচ থৈছোঁ আৰু কেইপিচমান অলপ মানে তোমাৰ মাংস থকা পিচ মই ৰাখি থৈছোঁ হয় আৰু সেইখিনি মই প্ৰথমতেই তোমাৰ মেৰিনেট কৰিবৰ কাৰণে ৰেডি কৰি ল'ম আৰু মই এই চিকেন পিচটো যিটো ৰাণ পিচটো আছে ৰাণ বুলি কওঁ আমি সেই লেগ পিচটোত মই অলপ এইটোতে কাটি কাটি দিম কাটি কাটি দিলে ইয়াত নিমখটো খুব ধুনীয়াকৈ সোমাব প্ৰথমতে মই ইয়াক গোটেইকেইটাৰে মাছালাৰ টেষ্টটো আচলতে নহয় টেষ্টটো নাহে আৰু নিমখটো নোসোমালে তুমি যিমানেই ধুনীয়া হওক খাবলৈ টেষ্টি নালাগে প্ৰথমতে মই এইদৰে কাট কৰি ল'ম হয় প্ৰথমতে ইয়াত দিব লাগিব অলপ বেচন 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 2 tablespoons দিব লাগিব 2 spoons হয় 2 tablespoons আমি বেচন দিম হয় তাৰপিছতে ইয়াত দিব লাগিব ৰিফাইন অইল ৰিফাইন অইল হয় ৰিফাইন অইলটো জেগাত যিহেতু আজিকালি বহুতে অইল ফ্ৰী খায় আমি ৰিফাইন অইল যদি অলিভ অইল ব্যৱহাৰ কৰিব পাৰোঁ অলিভ অইলো দিব পাৰোঁ আৰু মই বহুত বেছি নিদিওঁ ইয়াত 2 চামুচেই দিম হয় যাতে সেই জুচিনেছটো আহে নহয় আৰু আপোনালোকে যদি ৰিফাইন খাই ভাল নাপায় ইউ কেন ইউজ অলিভ অইল ইয়েছ এজ ৱেল এই মছলাটো মই নিজেই ঘৰত বনাই লোৱা মছলা জিৰা ধনিয়া ইয়াতে বহুত কিবা কিবি ইনগ্ৰিডিয়েণ্টছ দি পেলাই মই মছলাটো বনাই লৈছোঁ যিহেতু আপুনি ক'লে যে এইটো মই নিজে ঘৰত ৰন্ধা মছলা নিজে তৈয়াৰ কৰা মছলা হয় ইমান ব্যস্ত থাকে তাৰ মাজতো লাভ ফৰ ফুড নেভাৰ এণ্ডছ ইউ আৰ বিগ এইটো আমি একদম ঠিক কৰিছা মই খায়ো ভাল পাওঁ খুৱায়ো ভাল পাওঁ হয় এই ঘৰত বনোৱা মছলাটো মই দিলোঁ হয় তাৰপিছতে ইয়াতে আদা অলপ দিম আদা মই অলৰেডি পেষ্ট কৰি আদা নহৰু আছে না অকল আদা আদা আৰু নহৰু দুইটা আছে আদা নহৰু পেষ্ট দিলো জিঞ্জাৰ গার্লিক পেষ্ট দিলো অলপ চিলি পাউডাৰ দিম ইয়াত চিলি পাউডাৰ যদি এইটো নিজৰ খোৱা নিজৰ আৰু চিলিটো দিলে মই নিজে ভাল পাওঁ কাৰণে আচলতে দিওঁ আৰু অকণমান বেছি দিব পাৰে আৰু কোনোবাই কমকৈ খালে কমকৈ দিব পাৰে হয় আৰু এইটো হ'ল জালুক জালুকৰ গুড়া এইটো অলপ দিব লাগে এইটো খুব ধুনীয়া টেষ্ট এটা হ'ব হয় ইয়াত অলপ নেমু দিম মই লেমন ফ্লেভাৰ হয় আৰু ইয়াতে মেইনটো হ'ল চল্ট নিমখ দিব লাগিব আৰু যিসমূহ সামগ্ৰী বাইদেউ ব্যৱহাৰ কৰিছে সকলোখিনি সহজতে পোৱা সামগ্ৰী আপোনালোকৰ পাকঘৰত আপোনালোকৰ ৰান্ধনীশালত নিশ্চয় থাকিব এইসমূহ সামগ্ৰী আৰু ৰান্ধি চাওকচোন আপোনালোকৰো ভাল লাগিব কিয়নো নিজ হাতেৰে তৈয়াৰ কৰি কাৰোবাক জাচাৰ আমেজেই বেলেগ আৰু ইয়াৰ পাছতে আমি ক্ৰীম ব্যৱহাৰ কৰিম নহয় জানো একদম অকণমান ক্ৰীমটো মানে তোমাৰ 1 teaspoonৰে 1 spoon কৰিলেও হৈ যাব একদম অকণমান একেবাৰে অলপ জাষ্ট ফৰ দ্য ফ্লেভাৰ ফ্লেভাৰ আৰু এটা কণী লাগিব অ'কে এগ হোৱাইট নে নাই নাই হ'লেই হ'লেই নিশ্চয় এটা কথা ক'ব লাগিব আমি
এনে যদি খাদ্য সম্ভাৰ আপোনালোকে ঘৰতে ৰান্ধিব পাৰে আমি আপোনালোকক দেখাও ৰেষ্টুৰাৰ পৰিবেশ আমি তাৰ ব্যতিক্ৰমী খাদ্য সম্ভাৰৰ সোৱাদো আমি আপোনালোকক দিয়াৰ চেষ্টা কৰোঁ কিন্তু তাৰ মাজতে ফুটপাথৰ যোগেদি আমি এনে এক ছেগমেণ্ট ৰাখিছোঁ যি ছেগমেণ্টত আপোনাৰ হাতেৰে ৰান্ধা আমি দেখুৱাম ৰাইজৰ ওচৰত সাধাৰণ লোকৰ আচলতে ৰান্ধনীশালতেই আৰম্ভ হয় কিছু ব্যতিক্ৰমী চিন্তা আৰু যদি আপোনালোকেও বিচাৰে ফুডপাথত এনেধৰণে আপোনালোকে ৰান্ধি ৰাইজৰ মাজলৈ লৈ যাবলৈ কিছু স্পেচিয়েল ইনগ্ৰিডিয়েণ্টছ দেন নিউজ ইটিং কাৰ্যালয়ত যোগাযোগ কৰক আৰু আমি যাম আপোনালোকৰ বাসগৃহত এইটো হ'ল ইয়াৰ নামটো হ'ল অৰেঞ্জ ৰেড এইটো মানে এই কালাৰটো দিলে খুব খুব যিটো তোমাৰ ৰঙা যিটো চিকেন হয় সেইটোত দিয়া হয় আৰু খুব অকণমান একদম মই একেবাৰে কম পৰিমাণত দিব এইখিনি দিব দিয়াৰ লগে লগে অকণমান দিয়াৰ পিছতে এইখিনি গোটেই ৰঙা হৈ যাব আৰু তাৰপিছতে আমি এইখিনি মেৰিনেটৰ কাৰণে ফ্ৰিজত ৰাখিম মেৰিনেটটো নাই বেছি হ'ব বেছি মিনিমাম 20 হাফ এন আৱাৰ খুব সহজ ডেজাৰ্টটো হ'ল এটা এইটো এটা কেক আমি ইজিলি এভেইলেবল ইন সুপাৰ মাৰ্কেট এক্সেক্টলি এই কেকটো মই ইয়াতে ইয়াৰে কেইবাটাও পাৰ্টছ কৰিম এইখিনি হুইপ ক্ৰীম একেবাৰে তলৰ লেয়াৰটোত মই হুইপ ক্ৰীম দিম হয় একদম তলত মই এই গুড়িখিনি দিম আমি ৱেষ্ট নকৰোঁ এক্সেক্টলি অকণমানো ৱেষ্ট নকৰোঁ এটা যদি আমি শ্বেপ দিছোঁ অকণমান আকৌ আমি ক্ৰাছ কৰি দিছোঁ ক্ৰাছ কৰি দিলোঁ তাৰ যাতে গোটেইখিনি সমান হয় হয় তাৰপিছত মই অলপ আমাৰ এইটো ক্ৰীম দিম যিটো নৰ্মেল ক্ৰীমটো নৰ্মেল ক্ৰীম হয় ক্ৰীমৰ সোৱাদ এনেও বৰ ধুনীয়া হয় দিলোঁ তাৰপিছতে মই ইয়াতে অলপ এইখিনি বাইদেউ আইচক্ৰীম ব্যৱহাৰ কৰিছে যিটো বাটাৰ স্কচ সেইটো ইউজ কৰিছে আপোনালোকে যিটো ফ্লেভাৰ ভাল পায় যদি আপোনালোকে চকলেট ভাল পায় চকলেট ব্যৱহাৰ কৰক ষ্ট্ৰবেৰী ভাল পায় হয় ষ্ট্ৰবেৰী ব্যৱহাৰ কৰক আৰু যিহেতু বাটাৰ স্কচ টেষ্টি হ'ব নিশ্চয় দেখিয়ে লাগিছে বাটাৰ স্কচটো এনেও খাই খুব ভাল লাগে আই মাষ্ট চে ইউ আৰ চুপাৰ মম থেংক ইউ চ' মাচ ইমান এটা বিজি প্ৰফেশ্যনত থাকিও এনেধৰণে যদি সময় উলিয়াইছে আপুনি ইউ মাষ্ট বি এ চুপাৰ মম থেংক ইউ চ' মাচ দীপশিখা এনেকৈ যদি আপোনালোকে ঘৰতে ৰান্ধিব পাৰে তেন্তে ময়ো আপোনাক লোকক এটা গেৰাণ্টি দিব পাৰোঁ যে ল'ৰা ছোৱালীয়ে কেতিয়াও নকয় মামা ঘৰত নাখাওঁ নে কি কয় ঠিক ঠিক এনেকুৱা পালে ল'ৰা ছোৱালীয়ে সঁচাকৈ খাব খাব ইয়েছ ইটছ ডান ইটছ টেৰিফিকলি ৱাও আৰু এই দেখিলে মই ৰ'ব পৰা নাই আৰু আমি ফ্ৰিজিং কৰিম ফ্ৰিজিং কৰিব লাগিব কিমান সময় 15 মিনিটছ টু 20 মিনিটছ আৰু যিখিনি আচলতে চিকেন আমি মেৰিনেট কৰি থৈছিলোঁ ইতিমধ্যে মেৰিনেট সম্পূৰ্ণ হৈছে আমি প্ৰায় 30 মিনিট মেৰিনেট কৰিছোঁ আপোনালোকে বিচাৰিলে বেছিকৈও কৰিব পাৰে আৰু তাৰপাছতে ষ্টাৰ্ট কৰিম প্ৰথমতে মই এইখন গ্ৰিল হ'ব নেকি বাৰু দেখাত গ্ৰিল টাইপ হ'ব হয় কিন্তু এইটো ফ্ৰাই হ'ব ফ্ৰাই হ'ব অ'কে এই প্ৰথমতে মই ইয়াতে তোমাৰ পেনখন দিলোঁ তাৰপিছতে মই অলপ ইয়াত এই এনেকুৱা হেৰিবিলাকত পেনবিলাকত অলপ অইলটো বেছিকৈ ইউজ কৰি লাগে হয় হয় কাৰণ নহ'লে ওপৰৰ ইয়াত যদি নালাগে তেতিয়া দেখিবলৈ ধুনীয়া নহয় হয় গতিকে আমি তেল দিলোঁ তেল গৰম হ'ল এতিয়া আমি চিকেনৰ পিচবিলাক দি যাম আজেন্ড
অজন্তবাৰ কাপোৰ দেখিছো বা কাপোৰ পিনি ভাল লাগে কিন্তু অজন্তবাৰ হাতে ৰন্ধা খোৱা নাছিলো আজি আসলে হেই বাবে আহিছো আজি সাবা মই তুমি আহিবা বুলি খুব ধুনিয়াকে বনাই ৰেডি হৈ আছো আৰু বনাইছো এতিয়া মই এনেও খুৱাই খুব ভাল পাও নিশ্চয় আৰু হেই বাবে আহি উপস্থিত হৈছে টিম ফুডপাত অলমোষ্ট চিকেনখিনি আমাৰ ৰেডি হৈছে একদম ৰেডি হৈছে খাব পৰা হৈ গৈছে ৱাও আৰু খুব সুন্দৰকৈ সার্ভ কৰিছে আপুনি থ্যাংক ইউ ভাল লাগিছে তোমাৰ দেখি পেলাই বিৰাট ধুনীয়া লাগিছে কোনে ক'ব আছে ৰেষ্টুৰেণ্ট নহয় বুলি খুব সুন্দৰ টেষ্ট কৰা থ্যাংক ইউ সো মাচ খুব ধুনীয়া লাগিছে দেখিবলৈ আৰু নিশ্চয় আমি টেষ্ট কৰিম যেটো গৰম হৈ আছে একদম আৰু নিশ্চয় এটা কথা ক'ব লাগিব ৰেষ্টুৰেণ্টৰ চিকেনতকৈ মই কিন্তু আজি বেছিহে টেষ্ট পাইছোঁ খুব সুন্দৰ খুব ইয়াম এণ্ড ট্ৰাষ্ট মি এজ আই অলৱেজ ছে ইটছ মাচ মোৰ দেন ডেলিচিয়াছ আমি চিকেনৰ সোৱাদ ল'লোঁ আৰু যিহেতু দেখা পাইছে ডেজাৰ্ট আৰু ডেজাৰ্ট ইজ অলৱেজ মাই ফেভৰেট আৰু যদিহে এনে কিছু ব্যতিক্ৰমী ডেজাৰ্ট হয় তেনে নিশ্চয় আপোনালোকৰো খাবলৈ মন যাব আইচক্ৰীম যিটো আমি কৈছিলোঁ যে খুব সুন্দৰকৈ বাইদেউ কেক আৰু আইচক্ৰীমেৰে এটা ব্যতিক্ৰমী ৰেচিপি আমাক দেখুৱাইছিলে চ' ফাৰ্ষ্ট অফ অল আমি ইয়াৰ জুতি ল'ম তাৰপাছতে আমি আন এটালৈ যাম এটা টেষ্ট কৰোঁ আমি নিশ্চয় মই তোমাক দিওঁ খুব ধুনীয়া লাগিছে আৰু যিটো সুন্দৰকৈ আপুনি সজাইছে ষ্ট্ৰবেৰী ব্যৱহাৰ কৰিছে হয় সেইবাবে আৰু কালাৰফুল হৈছে so much I'm glad man thuniya laise apnu taste karo ami ekke lage taste kore niche so amba koru niche it's terrifically yum khub sundor একচুৱেলি অসম বুলি ক'ব নোৱাৰোঁ আজি মই ৱাওচম বুলি ক'ব লাগিব কাৰণ খুব ধুনীয়া লাগিছে থেংক ইউ দীক্ষিতা তুমি ভাল পাইছা যে মোৰ খুব ভাল লাগিছে কাৰণ মোৰ কষ্টটো সাৰ্থক হ'ল সেইকাৰণে খুব ভাল লাগিছে আৰু কাৰণ বনাই উঠাৰ পিছত যেতিয়া কোনোবাই মানে প্ৰেজ কৰে খুব ভাল লাগে নিশ্চয় আৰু মই বাৰে বাৰে এটা কথা কৈছোঁ ইয়াৰ চিলড্ৰেন আৰ ভেৰি লাকি যিহেতু আমি চেগমেণ্টটো ফৰ দ্য স্পেচিয়েল ম'ম'ৰ বাবে লৈছিলোঁ আচ্ছা ল'ব পৰা নাই এনেকৈ হয়তো আপোনালোকে খাই ভাল পাওঁ বুলি জানে কিন্তু ইমান কথানো কাকে নেখাওঁ বুলি নাজানে চ' খাব ৰ'ব পৰা নাই মই ইমান টেষ্টি হৈছে ট্ৰাষ্ট মি ইটছ ছুপাৰ ডুপাৰ অসম আৰু এনে এক সুন্দৰ পৰিৱেশৰ মাজত আমি দিয়াৰ চেষ্টা কৰিলোঁ আপোনালোকক ন ন ব্যঞ্জনৰ ন ন স্বাদ খাদ্য সম্ভাৰৰ লগতে হাঁহি ফূৰ্তিৰ মাজেৰে কটালোঁ বিশেষ 30 মিনিট আৰু এনেধৰণে খুব সুন্দৰ কিছু খাদ্য সম্ভাৰৰ সোৱাদ ল'লোঁ আমি থেংক ইউ ছ' মাছ বাইদেউ ইমান ব্যস্ত আপুনি তাৰ মাজত আমাক সময় দিলে ফুটপাথৰ দৰ্শকসকলৰ বাবে কিছু ব্যতিক্ৰমী ৰেচিপি আপুনি তৈয়াৰ কৰি ওলালে থেংক ইউ ছ' মাছ থেংক ইউ ছ' মাছ আৰু মোৰো খুব ভাল লাগিল তুমি আহিলা তোমাক বনাই খোৱালোঁ মোৰ খুব ভাল লাগিল আৰু তোমাৰ ফুটপাথ প্ৰগ্ৰেমটোৱে আৰু সফলতা লাভ কৰক তাৰে কামনা কৰিলোঁ ধন্যবাদ আমি পুনৰ লগ পাম আৰু কিছু নতুন ৰেচিপি আমি আপোনালোকৰ পৰা শিকিম নিশ্চয় আৰু এনেধৰণে আচলতে সুস্বাদু খাদ্য সম্ভাৰৰ জুতি দিয়াৰ প্ৰচেষ্টাৰে আমি আজিও আপোনালোকৰ বাবে লৈ আহিছিলোঁ দ্য ডেলিচিয়াছ শ্ব' ফুডপাথ কিন্তু এতিয়া সময় হ'ল আমি আপোনালোকৰ পৰা বিদায় লোৱাৰ পুনৰ লগ পাম শনিবাৰী নিশা 9:30 টিল দেন ষ্টে গুড ষ্টে হেল্ডি এণ্ড কিপ ৱাচিং নিউজ 18 অসম নৰ্থ ইষ্ট ধন্যবাদ